নমস্কাৰ, মই অনন্যাই আপোনালোকক জনাইছো স্বাগতম। আজি আমি কথা পাতিবলৈ ওলাইছো ৰোজ কেকটাছৰ বিষয়ে। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি জানো যে কেকটাছৰ ফুলবোৰ বেছ আকৰ্ষণীয় হয়, ঠিক সেইদৰে ৰোজ কেকটাছৰ ফুলপাহো বিৰাটেই ধুনীয়া লাগে। এই ফুলবোৰৰ গোলাপ ফুলৰ লগত কিছু মিল থকা বাবে এইজোপাক ৰোজ কেকটাছ বুলি কোৱা হয়। খুব কম সংখ্যক কেকটাছৰহে এইদৰে পাত দেখা যায়। তাৰ মাজত এই কেকটাছজোপা এজোপা, তাৰ বাবে এই গছজোপাক লিফি কেকটাছ বুলিও কোৱা হয়। ৰোজ কেকটাছ মূলতঃ মধ্য আৰু দক্ষিণ আমেৰিকা ছায়াযুক্ত আৰু আৰ্দ্ৰ স্থানৰ উদ্ভিদ। এই গছজোপা 2 মিটাৰ পৰ্যন্ত ওখ হ'ব পাৰে। এয়া দেখিছে, আমাৰ জোপা মাটিতে আছে আৰু কিমান ওখ হৈ গৈছে। ইয়াৰ কাঁইটবোৰ যথেষ্ট ঘন আৰু বৰ দীঘল দীঘল। এই কাঁইটবোৰে বিন্ধিলে বেয়াকৈ বিষ হ'ব পাৰে, গতিকে সাৱধান হোৱা উচিত। যদিও কাঁইট থকা গছ, তথাপিও ইয়াৰ আকৰ্ষণীয় ফুলপাহৰ বাবে মানুহে বাগিচাত ইয়াক স্থান দিব লৈছে। ৰোজ কেকটাছৰ ফুলপাহ সাধাৰণতে গাঢ় কমলা ৰঙৰ ফুল হয়। ফুলপাহ যথেষ্ট ডাঙৰ, আকৰ্ষণীয় আৰু উজ্জ্বল হয়। পুৱাৰ ভাগতে ফুলি পিছবেলালৈ ফুলপাহ মৰহি যায়। ৰোজ কেকটাছৰ ফুলপাহ একেবাৰে কোমল, গতিকে বৰষুণৰ পানী পৰিলেও অতি সহজতে মৰহি যায়। প্ৰায় মাৰ্চ মাহৰ পৰা নৱেম্বৰ মাহ পৰ্যন্ত এই গছজোপাত খুব ধুনীয়াকৈ ইয়াৰ ফুলবোৰ ফুলি থাকে। ঠাণ্ডা দিনৰ শেষৰ ফালে ফুলবোৰ সৰিবলৈ লয় আৰু ফলৰ সৃষ্টি হয়। ফলবোৰ সাধাৰণতে হালধীয়াৰ পৰা কমলা ৰঙৰ হয় আৰু ফলৰ ভিতৰত গুটি থাকে। ইয়াৰ ফলবোৰ বহুতে খায় বুলিও কয়। লগতে ৰোজ কেকটাছৰ পাততো বহুতো ঔষধি গুণ আছে বুলিও কোৱা হয়। এতিয়া আহোঁ, এই গছজোপা যদি আপোনাৰ ভাল লাগিছে আৰু আপুনি আপোনাৰ বাগিচাত ৰুব বিচাৰিছে, তেনেহ'লে কেনেকৈ ৰুব? গুটি আৰু ডালৰ পৰা ৰোজ কেকটাছ সহজতে ৰুব পৰা যায়। তাৰে ভিতৰত ডালৰ পৰা অতি সহজতে এই গছজোপা হয়। কলম ৰোৱাৰ খুব কম দিনৰ ভিতৰতে ইয়াৰ পৰা শিপা ওলাবলৈ আৰম্ভ কৰে আৰু আমিও এইজোপা গছ ডালৰ পৰা ৰুইছিলোঁ। এয়া দেখিছে, আমাৰ এই গছজোপাৰ পৰা এটা ডাল ভাগি মাটিত পৰি গৈছিলে আৰু এতিয়া দেখিছেনে, এয়া মাটিতে শিপা ওলাবলৈ আৰম্ভ কৰিছে, নিজে নিজে পৰি আছিলে। এতিয়া এয়া দেখিছে টান হৈ গৈছে, মই একেবাৰে উঘালি দিবলৈ বেয়া পাইছোঁ, মই পিছত এইজোপা গছ বেলেগ এফালে ৰুই দিম। গতিকে গম পাইছে, বহুত বেছি এইজোপাক যত্ন কৰিব নালাগে, খুব সহজতে শিপা ওলায়। গতিকে আপোনালোকে ৰুব বিচাৰিলে ইয়াৰ সৰু ডাল এটা আপোনালোকে বাছি ল'ব আৰু কলমটো ৰুই দিব। এতিয়া আহোঁ, ৰোজ কেকটাছৰ বাবে কেনেকুৱা মাটি ভাল। ইয়াৰ বাবে আপোনালোকে সদায় ৱেল ড্ৰেইন মাটি ল'ব, মানে এভাগ মাটি, এভাগ বালি আৰু এভাগ জৈৱিক সাৰ। আপোনালোকে মাটিটো ৰুব পাৰে আৰু যদি টাবত ৰুব বিচাৰে তেতিয়াহ'লে টাবটো অলপ পাৰিলে ডাঙৰ ল'ব, পাৰিলে 8 ইঞ্চি বা 12 ইঞ্চি টাব ল'ব। ৰোজ কেকটাছক ৰ'দ আৰু ছাঁ দুয়োটাই দৰকাৰ হয়, গতিকে আপোনালোকে প্ৰায় 3-4 ঘণ্টামান ৰ'দ পৰা ঠাইত থ'লেই যথেষ্ট। পানী সদায় নিয়মিতভাৱে দিব। ঠাণ্ডা দিনত এই গছজোপাৰ পাতবোৰো সৰিবলৈ ধৰে। আপোনালোকে যদি টাবত গছজোপা ৰাখে তেতিয়া ঠাণ্ডা দিনকেইটাত টাবকেইটা ছাঁ পৰা জেগাত ৰাখি দিব। ৰোজ কেকটাছ একেবাৰে সহজতে হোৱা গছ, গতিকে আপোনালোকেও ৰুৱক। মই সেউজৰ বিনিময়ৰ জৰিয়তে চিনাকি হোৱা বহুতকে মই এজোপা ডাল দিছোঁ, সকলোৱে এজোপা গছ খুব ধুনীয়াকৈ জীয়াইছে বুলি কৈছে। গতিকে এইজোপা গছ যদি আপোনালোকৰ বাগিচাত নাছিলে তেন্তে নিশ্চয় এজোপা গছ ৰুব। আৰু আজিৰ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।